নমস্কাৰ বন্ধু, আপোনালোকৰ স্বাগতম জনাইছোঁ আমাৰ এটি অন্য ভিডিঅ'লৈ। আজি বন্ধুৰ ঘৰত খানা চানা খাই আহি অলপ এতিয়া শুম, ঠাণ্ডাও লাগিছে। কিন্তু তাৰ আগে আগে এটা ৰিকুৱেষ্ট কৰোঁ, আৰু এইটো ভিডিঅ' বনোৱাৰ উদ্দেশ্যটো হ'ল এটা বস্তু আজি আনিছোঁ ছোৱালীজনীৰ কাৰণে, খুব খুটি ধৰি থকাৰ কাৰণে। খুটি মানে বুজি পাইছে না, জিদ কৰি আছিল কিবা হ'ব অসমীয়াটো, তো সেইকাৰণে লৈ আহিলোঁ। ভাবিছোঁ আপোনালোকৰ লগত বস্তুটো দেখাই দিওঁ কেনেকুৱা আপোনালোকক, গতিকে চাওক কি আনিছোঁ। কিন্তু তাৰ আগে আগে মই আপোনালোকক অনুৰোধ জনাব বিচাৰিছোঁ, আমাৰ ভিডিঅ'ত যদি প্ৰথমবাৰ আছে চেনেলটো ছাবস্ক্রাইব কৰক আৰু ভিডিঅ'ত লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু এটি বিশেষ ঘোষণা আমাৰ চলি আছে এইটো চেনেলত, যিয়ে কমেণ্ট কৰিব আমাৰ ভিডিঅ'ত ছাবস্ক্রাইব কৰি, তেওঁলোকক 10 জনক আমি আমাৰ ফালৰ নতুন বছৰৰ উপহাৰ দিম। গতিকে দেৰি নকৰি আমাৰ ভিডিঅ'টো চাই থাকক আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। কথাখিনি কওঁতে অলপমান ইফাল সিফাল হ'ব পাৰে, ভুল হ'ব পাৰে, নতুন মানুহ ইউটিউবত নতুন, বাকী আপোনালোকে নিজৰ কৰি মাফ কৰি বুজি ল'ব আৰু। ফুলকচোন চাওক কি আনিছোঁ। আমি বঙাইগাঁৱত মায়াপুৰীত চাইকেল কিনাৰ কাৰণে আহিছিলোঁ চাইকেলৰ দোকানত। তাই খুব কান্দি আছিল চাইকেলৰ কাৰণে, দিওঁ আৰু এখন ভাবিছোঁ, কম দামীয়ে দিম। মানে এইটোতো হ'ল একদম কম দামৰ চাইকেল, এইটো মানে কোৱালিটি ভাল নহয়, এইটো মানে ভাল চাইকেল লগা গ'লে এইটো লগাব নি, এইটো 3000 টকা পৰে আৰু এইগুলা 3600 পৰে, এইটো বহুত হাইট হৈ যাব। ল'ম বুলি ভাবিছোঁ, এইখন কামত নাহা মানে নীলাখন, কিন্তু কথাটো হ'ল কি, ছোৱালীজনী ডাঙৰ হৈ থাকিব, গতিকে এনে দামী চাইকেল লৈনো কি কৰিম। আপোনালোকে জনাবচোন, ভাল কৰিলোঁ নে বেয়া কৰিলোঁ, দামী ল'ব লাগিছিল নে এইখনে ঠিকে আছে, কাৰণ আৰু 2-3 বছৰ পিছততো এই হৈ যাব, মানে কি ডাঙৰ চাইকেল লগা হৈ যাব, গতিকে এইখনে লৈ লওঁ আৰু কি কয়। কালাৰ চালাৰ ভাল লাগিছে, ইয়াতে হোলচেল ৰেটত পোৱা যায়। আমি এতিয়া যাওঁ, চাইকেল টাইকেল ল'লোঁ, এই চাইকেলখন বাহিৰত ওলাই দিছে, আমাৰ চাইকেলৰ চালক আহি গৈছে, চালক মানে চালিকা, চালিকা আহি গৈছে, এয়া লৈ আহিব একদম চশমা টচমা মাৰি, বাপৰে চলাব আজি ঘৰত। ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ, আগলৈ এনেকৈ আমাৰ ভিডিঅ' চাই থাকিব, আৰু বাকী একো নহওক, ভালে থাকিব, সকলোৰে ভাল হওক। ভিডিঅ'টো চোৱাৰ বাবে পুনৰবাৰ বহুত বহুত বহুত